হয়, মই বৰ্তমান উপস্থিত আছোঁ ওদালগুৰি জিলাৰ কলাইগাঁও সমষ্টিৰ অন্তৰ্গত খৈৰাবাৰী গাঁৱত। আৰু এই খৈৰাবাৰী গাঁৱতেই যি নোৱা নৈ, এই নোৱা নৈ বাঢ়নী পানীয়ে যি গৰাখহনীয়া, এই গৰাখহনীয়া কিন্তু এতিয়া ক্ৰমাৎ বৃদ্ধি পাবলৈ ধৰিছে। আৰু ইয়াৰ সামগ্ৰিক দৃশ্য মোৰ ভিডিঅ' জানিলে চিৰকজ্যোতি কাশ্যপে ঈশান নিউজৰ দৰ্শকসকলক দেখুৱাব। যিহেতুকে প্ৰতি বছৰে এই যি নোৱা নৈ বাঢ়নী পানী, এই নোৱা নৈ বাঢ়নী পানীয়ে কিন্তু এই বৃহত্তৰ ৰাইজক কিন্তু এতিয়া বহু বাধাৰ বা অসুবিধাৰ সৃষ্টি কৰা পৰিলক্ষিত হৈছে। কিয়নো বছৰ বছৰ ধৰি আজি ইয়াৰে হাজাৰ হাজাৰ হেক্টৰ কৃষিভূমি, এই কৃষিভূমি এতিয়া নোৱা নৈৰ বাঢ়নী পানীয়ে কিন্তু এতিয়া নোৱা নৈৰ কবলত পৰা পৰিলক্ষিত হৈছে। আৰু ইয়াৰ সামগ্ৰিক দৃশ্য মোৰ ভিডিঅ' জানি চিৰকজ্যোতি কাশ্যপে দেখুৱাই আছে। আৰু লগতে ক'ব লাগিব যে যি 33,000 ভল্টৰ যি বিদ্যুতৰ যি টাৱাৰ, এই টাৱাৰো কিন্তু এতিয়া এই নোৱা নৈৰ বুকুত যোৱাৰ এটা পথত। আৰু ইয়াৰ সামগ্ৰিক দৃশ্য মই মোৰ কেমেৰা সহযোগীক মই দেখুৱাবলৈ অনুৰোধ জনাম। যি 33,000 ভল্টৰ যি বৈদ্যুতিক টাৱাৰ, এই বৈদ্যুতিক টাৱাৰ কিন্তু এতিয়া নোৱা নৈৰ বুকুত যোৱাৰ পথত। আৰু মোৰ লগত ইয়াৰে একাংশ গাঁৱৰ গাঁওবাসী আছে। মই সেই গাঁওবাসীৰ পৰা মই পোনে পোনে কিছু কথা মই জানিবলৈ চেষ্টা কৰিম। দাদা নমস্কাৰ জনাইছোঁ। হয় নমস্কাৰ। কি ক'ব, মই পোনপ্ৰথমে আপোনালোক সুধিব বিচাৰিছোঁ যে এই নোৱা নৈৰ যি গৰাখহনীয়া, এই গৰাখহনীয়া কিমান বছৰৰ পৰা আপোনালোকৰ সমস্যা হৈ আছে? গৰাখহনীয়াটো বহুত বছৰৰ পৰা, যেতিয়াৰ পৰা নদী ভাঙি এইফালে আহিলে তেতিয়াৰ পৰা গৰাখহনীয়াটো হৈ আছে। তাৰ পৰা প্ৰতি বছৰে বানপানী হয়, বানপানীয়ে আমাৰ গাঁওখন একেবাৰে বুৰাই দিয়ে প্ৰতি বছৰে, কিন্তু কম্পালচৰি। এই বছৰ এতিয়ালৈকে বৰষুণ হোৱা নাই, কিন্তু অলপমান পানী বঢ়াৰ লগে লগে নাচাইকৈ আমাৰ গৰাখহনীয়াটো কেনেকুৱা আহিলে। এতিয়া আটাইতকৈ ডাঙৰ ঘটনাটো হ'ল আমাৰ যিটো গাঁওখন, গাঁওখনৰ সুৰক্ষাৰ কাৰণে আমি চৰকাৰক মই অনুৰোধ জনাওঁ আৰু যাতে আমাৰ এই টাৱাৰৰ খুঁটাটো। মই আৰু এটা কথা জানিব বিচাৰিম যে আপোনালোকৰ গোটেইখিনি ইয়াতে কৃষিভূমি মানুহ, গতিকে এতিয়ালৈকে কিমান খেতি মানে নদীৰ বুকুত যা গৈছে? এতিয়ালৈকেতো বহুত বিঘা মাটি গৈছে, মোটামুটি ধৰক 100 বিঘামান গৈছে। কিন্তু আমাৰে নাচাইকৈ এইফালে 20 বিঘা আছিলে মোৰ, আমাৰ ইয়ালৈকে সেই সিপাৰলৈকে পুৰা দীঘলীয়া দীঘলীয়া গ'ল। প্ৰতি বছৰে ভাঙি ভাঙি গৈ থাকে। আৰু লগতে এইবছৰ মোৰ আমাৰ তৰফৰ পৰা মোটামুটি 5 বিঘামান মাটি ভাঙিলে। আৰু আমাৰ গাঁৱৰ প্ৰতি ঘৰৰে এনেকুৱাকৈ মাটি ভাঙি গৈ আছে। এতিয়া চৰকাৰে তাৰ পৰা কোনো ব্যৱস্থা এতিয়ালৈকে কৰা নাই, সেইকাৰণে মই চৰকাৰক অনুৰোধ জনাওঁ যাতে ইয়াতে মথাউৰিয়ে হ'লেও আমাৰ গাঁওখনক বানপানীৰ পৰা সুৰক্ষা দিয়ে আৰু লগতে গৰাখহনীয়াৰ পৰা ৰোধ কৰি আমাৰ গাঁওখনক যাতে বচোৱাৰ কাৰণে ব্যৱস্থা কৰে। যিহেতু মই আৰু এটা কথা আপোনাক সুধিব বিচাৰিছোঁ যে এই যি 33,000 যি ভল্টৰ যি বৈদ্যুতিক টাৱাৰ, এই টাৱাৰ কিন্তু এতিয়া নোৱা নৈৰ বুকুত ওচৰত আহি পালে। এতিয়া যদি এইটো কেনেবাকৈ ভাঙি পৰিব লগা হয় তেনেহ'লে কিন্তু আমাৰ গাঁৱৰ কোনো অস্তিত্ব নোহোৱা হৈ যাব, তেনেকুৱা এটা ভাৱ মনৰ ভয়ত এতিয়া আমি বাচি আছোঁ। তো শক্তি বিভাগ কি এতিয়া শক্তি বিভাগক মই এটাই অনুৰোধ জনাওঁ যাতে আমাৰ এই হ'বলগীয়া দুৰ্ঘটনাৰ পৰা আমাক ৰোধ কৰি কেনেকৈ বিপদৰ পৰা ৰক্ষা কৰিব পাৰে, তাৰ কাৰণে আগন্তুক আগতীয়াকৈ ব্যৱস্থা কৰি দিব লাগে। হয়, ধন্যবাদ জনাইছোঁ। মোৰ লগত ইয়াৰে আৰু একাংশ গাঁওবাসী আছে, মই এই গাঁওবাসীৰ পৰা কিছু কথা জানিব চেষ্টা কৰিম। কি ক'ব, যিহেতুকে আপোনালোকৰ বছৰ বছৰ ধৰি যি সমস্যা, এই সমস্যা কিন্তু বছৰ বছৰ ধৰি আমাৰ পানীৰ বহুত সমস্যা হৈ আছে। আৰু ধান খেতি, ইফালে ধান খেতি ভাঙি গৈ আছে, মাটি ভাঙি গৈ আছে। এতিয়া ধান পকাৰ ছিজনত তেতিয়া বানপানী উঠি ধান পুতি থৈ যায়, এনেকুৱা সমস্যাবিলাক আমি ভোগ কৰি আছোঁ। গতিকে আগন্তুক দিনক চৰকাৰে যাতে কোনো ব্যৱস্থা লৈ আমাৰ এই ব্যৱস্থাখিনি সুৰক্ষা কৰিব পাৰে, সেইটো আমি চৰকাৰৰ তাত অনুৰোধ কৰিছোঁ। হয়, ধন্যবাদ জনাইছোঁ। মোৰ লগত আৰু এগৰাকী ইয়াৰে স্থানীয় ব্যক্তি আছে, সেই ব্যক্তিজনৰ পৰা মই আৰু কিছু কথা জানিবলৈ চেষ্টা কৰিম। কি ক'ব, যিহেতু এই খৈৰাবাৰী গাঁৱৰ বহু সমস্যা, এইটো এটা সম্ভাব্য বিপদ বুলি ক'ব লাগিব। আচলতে যিটো নোৱা নৈ, এই নোৱা নৈটোৱেই যি খৈৰাবাৰী অঞ্চলৰ বৃহত্তৰ কৃষিভূমি ইতিপূৰ্বে নদীৰ বুকুত যা গ'ল আৰু তাৰ সমান্তৰালভাৱে এটা ডাঙৰ বিপদৰ আগজাননী। এইটো কাৰণতে কৈছোঁ যে নদীৰ ঠিক গৰাখহনীয়াৰ ওপৰতে 33,000 ভল্টৰ যি বিদ্যুতৰ সংযোগী যি টাৱাৰ, এই টাৱাৰ এতিয়া কিন্তু নদীৰ বুকুত পৰাৰ এটা উপক্ৰম হৈছে। আৰু যদি টাৱাৰটো তাৰ কিবা কাৰণত নদীৰ বুকুত যা যায় নহয়, তেতিয়াহ'লে এই খৈৰাবাৰী গাঁওখনৰ যি অস্তিত্ব, সেই অস্তিত্ব কিন্তু নোহোৱা হৈ যাব। গতিকে আমি বিদ্যুৎ বিভাগৰ মাননীয় মন্ত্ৰী বিমল বৰা ডাঙৰীয়াক অনুৰোধ জনাইছোঁ যাতে সম্ভাৱ্য বিপদৰ পৰা মুক্তি পাবৰ কাৰণে যাতে এই গৰাখহনীয়াটো প্ৰতিৰোধ কৰাৰ লগে লগে কিন্তু বিদ্যুতৰ যি 33,000 ভল্টৰ যি বৃহৎ টাৱাৰ, এই টাৱাৰটো কিন্তু সুৰক্ষিত হ'ব। গতিকে সম্ভাৱ্য বিপদৰ পৰা যাতে আমি সকলোৱে মুক্ত হৈ থাকিব পাৰোঁ, এই বৃহত্তৰ খৈৰাবাৰী অঞ্চলৰ ৰাইজ, গতিকে তাৰ বাবে যাতে আগতীয়াকৈ বিদ্যুৎ বিভাগ আৰু যি নদীৰ গৰাখহনীয়া যি বান নিয়ন্ত্ৰণ বিভাগ আছে, এই বিভাগে যাতে যৌথভাৱে ইয়াত প্ৰচেষ্টাটো অব্যাহত ৰাখে বা তেওঁলোকক ৰাইজক যাতে সুৰক্ষা প্ৰদান কৰে, এই খৈৰাবাৰী অঞ্চলৰ ৰাইজক বা যি নোৱা নৈ যি
এই গড়াখহনীয়া এই গড়াখহনীয়াৰ প্ৰতিৰোধৰ ব্যৱস্থা গ্ৰহণ কৰিলে নিশ্চয় বিদ্যুৎ বিভাগৰ যে টাৱাৰ এই টাৱাৰ সুৰক্ষিত থাকিব নহ'লে কিন্তু এই বিদ্যুতৰ টাৱাৰে এদিন এই বৃহৎ গাঁওখনত এটা ডাঙৰ এটা ভয়ংকৰ এটা দুৰ্ঘটনা হোৱাৰ এটা আশংকা কিন্তু এই অঞ্চলৰ ৰাইজে ব্যক্ত কৰিছে হয় হয় ধন্যবাদ জনাইছোঁ এনেধৰণে আশা কৰিছে যে চৰকাৰ কিংবা বিভাগীয় কৰ্তৃপক্ষ এই বিভাগীয় কৰ্তৃপক্ষই পৰৱৰ্তী সময়ছোৱাত কেনেকুৱা ধৰণৰ পদক্ষেপ গ্ৰহণ কৰিব সেয়া হ'ব সময়ত লক্ষণীয় ওদালগুৰিৰ পৰা ভিডিঅ' জাৰ্নেলিষ্ট হিৰকজ্যোতি কাশ্যপৰ সহযোগত মই শশাংক শৰ্মা ঈশান নিউজ